সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পৰিস্মিতা দিহিঙীয়া ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দৰ বাংলাদেশৰ ঢাকাত দেশখনৰ পঞ্চাছ সংখ্যক বিজয় দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নতুন দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত স্বৰ্ণিম বিজয় মাছালৰ শ্ৰদ্ধাঞ্জলি আৰু অভ্যৰ্থনা অনুষ্ঠানত অংশগ্ৰহণ গুৱাহাটীত দুদিনীয়াকৈ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ ৰাজহুৱা শুনানি আৰম্ভ জ্ঞানপীঠ বঁটাৰে সন্মানিত কবি নীলমণি ফুকন আৰু অসম সুৰভ বঁটাৰ বাবে নিৰ্বাচিত শিক্ষাবিদ কমলেন্দু দেৱ ক্ৰুৰীক মুখ্যমন্ত্ৰীৰ সাক্ষাৎ আৰু গুৱাহাটীৰ পৰা পুনেলৈ প্ৰথমখন পোনপটীয়া বিমান সেৱা আৰম্ভ কৰাৰ বাবে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্যালয়ৰ অনুমতি ভাৰত কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ পঞ্চাছ কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়তে কৰনা ভাইৰাছৰ নতুন প্ৰকাৰ সম্পৰ্কীয় বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে এনে পৰিস্থিতিত সমূহ শ্ৰোতাকে আমি দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছোঁ তিনিটা সহজ কোৱিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি সকলোকে আহান জনাইছোঁ মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দে আজি বাংলাদেশৰ ঢাকাত দেশখনৰ স্বাধীনতা দিৱস উপলক্ষে আয়োজিত পঞ্চাছ সংখ্যক বিজয় দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে ঊনৈছশ এসত্তৰ চনৰ আজিৰ দিনটোতে পাকিস্তানী বাহিনীয়ে পৰাজয় বৰণ কৰাৰ ফলশ্ৰুতিত বাংলাদেশ স্বাধীন হৈছিল ৰাট্টপতি শ্ৰীকোবিন্দে এই উৎসৱত একমাত্ৰ বিদেশী অতিথি হিচাপে বিশেষ সন্মান লাভ কৰিছে তেওঁ আজি ঢাকাৰ ৰাষ্ট্ৰীয় পেৰেড গ্ৰাউণ্ডত সামৰিক বাহিনীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰিছে এই কুচকাৱাজত ভাৰতীয় সশস্ত্ৰ বাহিনীৰ তিনিওটা শাখাৰ এটা দলে অংশগ্ৰহণ কৰে এশ বাইশগৰাকী সদস্যযুক্ত কুচকাৱাজৰ এই দলটোক কৰ্ণেল বিনয় সদাচিবনে নেতৃত্ব দিয়ে এই দলটোত ভাৰতীয় সেনাবাহিনীৰ চৌত্ৰিশজন নৌ সেনাবাহিনীৰ চৈধ্য বায়ু সেনাবাহিনীৰ একৈছ আৰু বাংলাদেশৰ সামৰিক দলৰ চৌত্ৰিশগৰাকী সদস্যই অংশ লয় এই কাৰ্যসূচীত ভূটান আৰু ৰাছিয়াৰ সামৰিক দলেও অংশগ্ৰহণ কৰিছে বিয়লিৰ ভাগত ৰাট্টপতি শ্ৰীকোবিন্দে দেশখনৰ স্বাধীনতা দিৱস উদযাপন আৰু বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ জন্ম শতবাৰ্ষিকী উদযাপনৰ বাবে দেশখনৰ সংসদ ভৱনত আয়োজিত অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাট্টপতিগৰাকীয়ে কাইলৈ কেইবাগৰাকীও মুক্তিযোদ্ধা আৰু ভাৰতীয় মূলৰ জ্যেষ্ঠ নাগৰিকক সাক্ষাৎ কৰাৰ কথা আছে উল্লেখযোগ্য যে দেশখনৰ পঞ্চাছ সংখ্যক বিজয় দিৱস উপলক্ষে ৰাট্টপতি শ্ৰীকোবিন্দক জনোৱা আমন্ত্ৰণে দুয়োদেশৰ মাজত বান্ধোন শক্তিশালী কৰি তুলিব বুলি আশা কৰা হৈছে সমগ্ৰ দেশতে আজি পঞ্চাশ সংখ্যক স্বৰ্ণিম বিজয় দিৱস উদযাপন কৰা হৈছে এই উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত স্বৰ্ণিম বিজয় মাছালৰ শ্ৰদ্ধাঞ্জলি আৰু অভ্যৰ্থনা অনুষ্ঠানত অংশগ্ৰহণ কৰে উল্লেখযোগ্য যে ঊনৈছশ এসত্তৰ চনৰ যুদ্ধত ভাৰতে বিজয় লাভ কৰাৰ পঞ্চাছ বছৰ সম্পূৰ্ণ হোৱাৰ লগতে বাংলাদেশৰ প্ৰতিষ্ঠাৰ সৈতে সংগতি ৰাখি প্ৰধানমন্ত্ৰীয়ে যোৱা বছৰৰ আজিৰ দিনটোতে ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত অখণ্ড জ্যোতিৰ পৰা স্বৰ্ণিম বিজয় মাছাল প্ৰজ্বলিত কৰিছিল শ্ৰীমোদীয়ে চাৰিটা শিখা প্ৰজ্জলিত কৰিছিল যাক ছিয়াচিন কন্যাকুমাৰী আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ লংগেৱালা কচ্ছাৰ ৰাণ আৰু আগৰতলাৰ লগতে ঊনৈছশ এসত্তৰ চনৰ যুদ্ধৰ মূল অঞ্চলসমূহ আৰু এই যুদ্ধৰ সৈতে জড়িত সাহসিকতাৰ বঁটা বীৰসকলৰ গৃহলৈ লৈ যোৱা হৈছিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই অনুষ্ঠানতে স্মাৰক ডাক টিকট মুকলি কৰে গুৱাহাটীৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত আজিৰে পৰা দুদিনীয়াকৈ ৰাষ্ট্ৰীয় মানৱাধিকাৰ আয়োগৰ ৰাজহুৱা শুনানি অনুষ্ঠিত হৈছে এই কাৰ্যসূচীৰ উদ্বোধনী অনুষ্ঠানত অংশ লৈ আয়োগৰ অধ্যক্ষ ন্যায়াধীশ অৰুণ কুমাৰ মিশ্ৰই কয় যে ন্যায় প্ৰদান কৰাটো আদালতৰ নহয় বৰং চৰকাৰৰ দায়িত্ব আৰু কাৰ্যপালিকাইহে ন্যায় প্ৰদান কৰে গুৰুতৰ আইন উলংঘাৰ ঘটনাৰ ক্ষেত্ৰতহে আদালতৰ প্ৰয়োজন আহি পৰে বুলি তেওঁ মন্তব্য কৰে অসমৰ লগতে অৰুণাচল প্ৰদেশ মণিপুৰ ছিক্কিম আৰু নাগালেণ্ডৰ মানৱ অধিকাৰ উলংঘন সম্পৰ্কীয় গোচৰৰ শুনানিৰ বাবে আয়োজিত অনুষ্ঠানত অংশ লৈ ন্যায়াধীশগৰাকীয়ে কয় যি দুৰ্গতসকলক সহায় কৰাৰ বাবে আৰু তেওঁলোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত কাৰ্যবাহী বিষয়াসকলৰ অধিক আৰু ব্যাপক ক্ষমতা আছে এই প্ৰসংগতে তেওঁ কাৰাগাৰ ব্যক্তিৰ সংস্কাৰ সাধনৰ বাবে আশ্ৰম সদৃশ স্থান হোৱা উচিত বুলিও মত প্ৰকাশ কৰে আজি এই কাৰ্যসূচীৰ এখন বিচাৰপীঠতে অসমৰ লগতে মুঠ পাঁচখন ৰাজ্যৰ একত্ৰিছটা গোচৰৰ শুনানি লোৱা হয় ইয়াৰ ভিতৰত কেতবোৰ নতুন আৰু আন কেইটামান পুৰণি পঞ্জিকৃত গোচৰো আছে পুৰণি গোচৰসমূহৰ ক্ষেত্ৰত সংশ্লিষ্ট ৰাজ্যকেইখনৰ প্ৰশাসনৰ তৰফৰ পৰা প্ৰয়োজনীয় প্ৰতিবেদন লাভ কৰা হোৱা নাছিল এই গোচৰসমূহ গোচৰীয়া আৰু সংশ্লিষ্ট ৰাজহুৱা প্ৰাধিকৰণসমূহৰ প্ৰতিনিধিৰ উপস্থিতিত শুনানি গ্ৰহণ কৰাৰ লগতে মানৱ অধিকাৰ উলংঘাৰ সন্মুখীন হোৱাসকলক ক্ষতিপূৰণৰ ব্যৱস্থা কৰা হয় কাইলৈ ইতিমধ্যে অগ্ৰগতি লাভ কৰা নটা গোচৰ অনুমোদনৰ বাবে গ্ৰহণ কৰা হ'ব ইয়াৰ লগতে আয়োগে কাইলৈ বিভিন্ন স্বেচ্ছাসেৱী সংস্থা তথা মানৱ অধিকাৰ সুৰক্ষা কৰ্মীৰ সৈতে সংশ্লিষ্ট ৰাজ্যকেইখনত মানৱ অধিকাৰ সম্পৰ্কীয় বিষয় লৈ আলোচনা কৰিব উল্লেখযোগ্য যে আয়োগে দুহেজাৰ সাত চনৰ পৰা বিভিন্ন ৰাজ্যত এনেধৰণে মুকলি শুনানিৰ আয়োজন কৰি আহিছে আৰু চল্লিছৰো অধিক এনেধৰণৰ শুনানি অনুষ্ঠিত হৈছে কোৱিড নাইণ্টিন সৃষ্ট পৰিস্থিতিৰ বাবে যোৱা বছৰত ছত্তিশগড়ৰ ৰায়পুৰত এই শুনানি অনুষ্ঠিত কৰিব পৰা হোৱা নাছিল যদিও পৰিস্থিতি উন্নত হোৱাৰ লগে লগে পুনৰ উত্তৰ পূবৰ ৰাজ্যসমূহৰ বাবে এই কাৰ্যসূচী গ্ৰহণ কৰা হয় ইয়াৰ পূৰ্বে শ্বিলঙত তিনিদিনীয়াকৈ মেঘালয় মিজোৰাম আৰু ত্ৰিপুৰাৰ বাবে অনুষ্ঠিত এই শুনানিৰ কালি সামৰণি পৰে আজিৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সদস্য ন্যায়াধীশ এম এম কুমাৰ আৰু ৰাজীৱ জৈন সচিব প্ৰধান বিম্বাধৰ প্ৰধানৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ বিষয়া আৰু ৰাজ্য চৰকাৰসমূহৰ প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে কৈছে যে ব্ৰহ্মপুত্ৰৰ ওপৰত চীনৰ দ্বাৰা জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ পৰিকল্পনাসহ নৈখনৰ সৈতে জড়িত ঘটনাক্ৰম চৰকাৰে সতৰ্কতাৰে নিৰীক্ষণ কৰি আছে বিদেশ ৰাজ্যমন্ত্ৰী ভি মুৰলীধৰণে আজি ৰাজ্যসভাত এটা লিখিত উত্তৰত কয় যে চৰকাৰে নৈৰ ওপৰভাগৰ কাম কাজৰ দ্বাৰা যাতে নামনি এলেকাত অৱস্থিত দেশৰ কোনো ৰাজ্যৰ ক্ষতি নহয় তাক নিশ্চিত কৰিবলৈ চীনা কৰ্তৃপক্ষসমূহৰ প্ৰতি আহান জনাইছে গুৱাহাটীৰ ভঙাগড়ত থকা অসম মানৱ অধিকাৰ আয়োগৰ উপ পঞ্জীয়কৰ এখন জাননীৰ ভিত্তিত কামৰূপ মহানগৰ জিলাৰ অতিৰিক্ত দণ্ডাধীশে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত এজন কাৰাবন্দীৰ মৃত্যু সন্দৰ্ভত দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিছে মহকুমা দণ্ডাধীশ সুকন্যা বৰাক এই তদন্তৰ দায়িত্ব দিয়া হৈছে ইয়াৰ লগতে তেওঁক পোন্ধৰ দিনৰ ভিতৰত তদন্তৰ চূড়ান্ত প্ৰতিবেদন দাখিল কৰিবলৈও নিৰ্দেশ দিয়া হৈছে উল্লেখযোগ্য যে নলবাৰী জিলাৰ টিহুৰ অন্তৰ্গত নিজ নমাতি মুকুন্দ ডেকা নামৰ এজন কাৰাবন্দীৰ যোৱা এক ডিচেম্বৰত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত মৃত্যু হৈছিল নলবাৰী জিলাৰ কাৰাগাৰ কৰ্তৃপক্ষই কাৰাবন্দী ডেকাক উন্নত চিকিৎসাৰ বাবে চৌবিছ নৱেম্বৰত চিকিৎসালয়খনত ভৰ্তি কৰাইছিল ৰঙিয়াৰ হাহাৰাৰ সশস্ত্ৰ সীমাবলৰ চৌব্বিছ নম্বৰ বেটেলিয়নে দেশৰ ভিতৰতে দ্বিতীয় স্থান দখল কৰিবলৈ সমৰ্থ হৈছে বেটেলিয়নে ৰঙিয়াৰ উপৰি ভাৰত ভূটান সীমান্তত বিভিন্ন সময়ত চোৰাংচিকাৰী মানৱ সৰবৰাহকাৰী বন্য জীৱ জন্তুৰ অংগ প্ৰত্যংগ বিক্ৰেতা ড্ৰাগছ মাফিয়া আদি অসামাজিক চক্ৰৰ বিৰুদ্ধে অভিযান চলাই ব্যাপক সফলতা অৰ্জন কৰিবলৈ সমৰ্থ হৈছে আনহাতে বিভিন্ন জনসেৱামূলক আঁচনি ৰূপায়ণ আৰু গছপুলি ৰোপণৰ ক্ষেত্ৰতো চৌব্বিছ নম্বৰ বেটেলিয়নে অভিলেখ সৃষ্টি কৰিছে বেটেলিয়নৰ অধিনায়ক ঋষিকেশ শৰ্মাইছে এই সন্মান অৰ্জন কৰাৰ বাবে সশস্ত্ৰ সীমাবলৰ সকলো বিষয়া কৰ্মীক অভিনন্দন জ্ঞাপন কৰে উল্লেখযোগ্য যে ৰাজ্যিক ভিত্তিত এই বেটেলিয়নে প্ৰথম স্থান দখল কৰিছিলে বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জ্ঞানপীঠ বঁটাৰে সন্মানিত বিশিষ্ট কবি নীলমণি ফুকন আৰু অসম সৌৰ বঁটাৰে সন্মানিত কটন কলেজৰ প্ৰাক্তন অধ্যক্ষ কমলেন্দু দেৱ ক্ৰৰীক আজি তেওঁলোকৰ বাসভৱনত সাক্ষাৎ কৰে মুখ্যমন্ত্ৰীয়ে শ্ৰীফুকনক গুৱাহাটীৰ মালিগাঁৱৰ বাসভৱনত সাক্ষাৎ কৰি তেওঁক অভিনন্দন জ্ঞাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে কবিগৰাকীৰ অনন্য অৱদানে অসমীয়া ভাষা আৰু সাহিত্যৰ জগতখন সদায় গৌৰৱান্বিত কৰি ৰাখিব তেওঁ শ্ৰীফুকনৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছে ডঃ শৰ্মাই আজি কটন কলেজৰ প্ৰাক্তন অধ্যক্ষ কমলেন্দু দেৱ ক্ৰৰিক লাচিত নগৰৰ বাসভৱনত সাক্ষাৎ কৰে উল্লেখযোগ্য যে অলপতে অসম চৰকাৰে এইগৰাকী বিশিষ্ট ব্যক্তিক অসম সৌৰভ বঁটাৰে সন্মানিত কৰিছে মুখ্যমন্ত্ৰীয়ে তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰে উত্তৰ পূৰ্বাঞ্চলক দেশৰ অন্যান্য অংশৰ সৈতে বিমানেৰে সংযুক্ত কৰাৰ প্ৰয়াসৰ অংশ হিচাপে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্যালয়ে গুৱাহাটীৰ পৰা পুনেলৈ প্ৰথমখন পোনপটীয়া বিমান সেৱা আৰম্ভ কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই কালি প্ৰথমখন ইণ্ডিগো বিমানৰ সেৱাৰ শুভাৰম্ভ কৰে এই সেৱা শুভাৰম্ভ কৰি দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে উত্তৰ পূবৰ প্ৰৱেশদ্বাৰ হিচাপে পৰিগণিত গুৱাহাটী মহানগৰৰ পৰা এই সেৱা শুভাৰম্ভ কৰিবলৈ পাই তেওঁ গৌৰৱ অনুভৱ কৰিছে এই প্ৰসংগতে তেওঁ ঐতিহাসিক কালৰে পৰা গুৱাহাটীৰ তাৎপৰ্যৰ বিষয়ে উল্লেখ কৰে তেওঁ কয় যে দেশৰ পঁচপন্ন শতাংশই চাহৰ আমদানি গুৱাহাটীৰ পৰাই হয় ইয়াৰ লগতে গুৱাহাটী তেল শোধনাগাৰ আৰু আই আই টি ই আই এছ এছৰ দৰে শিক্ষানুষ্ঠানৰ ভূমি বুলিও তেওঁ উল্লেখ কৰিছে গুৱাহাটীৰ সৈতে দেশৰ চৌবিশখন মহানগৰ আঠশ পঁচাশীখন বিমানেৰে সংযোগ কৰা হয় বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে মন্ত্যালয়ে প্ৰতিবছৰে অঞ্চলটোৰ পৰা বিমান যাত্ৰীৰ সংখ্যা এতিয়াৰ পঞ্চাশ লাখৰ পৰা এক কোটি বিশ লাখলৈ বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে আৰু ইয়াৰ বাবে চৰকাৰে এহেজাৰ বত্ৰিশ কোটি টকাৰ ব্যয় বহন কৰিব এই অনুষ্ঠানত ৰাজ্যৰ উদ্যোগ বাণিজ্য আৰু দক্ষতা বিকাশ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সাংসদ কুইন ওজা ভূৱনেশ্বৰ কলিতাই অংশগ্ৰহণ কৰিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰহিলৈ নিশা আঠ বজাত প্রচাৰ হ'বলগীয়া ফোন ইন দৃষ্টিপাত অনুষ্ঠানত অসমত জল জীৱন মিছনৰ অগ্ৰগতি শীৰ্ষক আলোচনা অনুষ্ঠিত হ'ব অনুষ্ঠানত জল জীৱন মিছনৰ পৰিচালন সঞ্চালক আকাশদ্বীপ অতিথি হিচাপে উপস্থিত থাকিব অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই শূন্য তিনি ছয় এক দুই ছয় ছয় এক আঠ সাত ছয় আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্রতিম শৰ্মাই বি টি আৰত ইউ পি পি এল বিজেপি জি এছ পি মিত্ৰজোঁট পৰিষদৰ এবছৰ পূৰ্ণ হোৱাৰ উপলক্ষে আজি কোকৰাঝাৰ জিলাৰ বাওখুংগ্ৰী সমষ্টিৰ হৰিণাগুৰিত জনতাৰ দৰবাৰ কাৰ্যসূচী অনুষ্ঠিত হয় বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো উপ মুখ্য কাৰ্যবাহী গোবিন্দ চন্দ্ৰ বসুমতাৰীৰ লগতে সকলো কাৰ্যবাহী বিষয়াৰ বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে অনুষ্ঠানত ৰাইজৰ কল্যাণৰ বাবে বিভিন্ন উন্নয়নমূলক কাম কাজ সন্দৰ্ভত আলোচনা কৰা হয় বি টি আৰৰ বিভিন্ন এলেকাৰ জনসাধাৰণে এই কাৰ্যসূচীত অংশ লৈ নিজৰ অঞ্চলৰ সমস্যাসমূহ সম্পৰ্কে অৱগত কৰে বি টি আৰৰ মুখ্য কাৰ্যবাহী শ্ৰীবড়োৱে কয় যে বি টি আৰ প্ৰশাসনে ৰাইজৰ সমস্যাৰ বুজ লৈ তাৎক্ষণিকভাৱে সমাধান কৰাৰ বাবে এই জনতা দল কাৰ্যসূচীৰ আয়োজন কৰিছে তেওঁ গ্ৰামাঞ্চলৰ প্ৰশাসন সকলো ধৰণৰ সা সুবিধাৰে উন্নীত কৰা হ'ব বুলি প্ৰকাশ কৰে বৰপেটা চহৰত আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু সেৱা পুনৰ উপলব্ধ হৈছে জিলাখনত পূৰ্বে এই সেৱা উপলব্ধ হৈছিল যদিও কাৰিকৰী বিজুতিৰ বাবে বিগত প্ৰায় সাত বছৰ ধৰি এই সেৱা ব্যাহত হৈ আছিল যোৱা চৈধ্য ডিচেম্বৰৰ পৰা বৰপেটা আৱৰ্ত ভৱনত সংস্থাপন কৰা এশ ৱাটৰ এফ এম ট্ৰান্সমিটাৰটো পুনৰ কাৰ্যক্ষম হৈ উঠিছে আকাশবাণী গুৱাহাটীৰ দিলীপ কুমাৰ গগৈৰ নেতৃত্বত কাৰিকৰী বিশেষজ্ঞৰ এটা দলে ট্ৰেন্সমিটাৰটো পুনৰ কাৰ্যক্ষম কৰি তোলে দুটাকৈ ফ্ৰিকুৱেঞ্চি ক্ৰমে এশ দশমিক এক আৰু এশ এক দশমিক ছয় মেগাহাৰ্যত বৰপেটা চহৰ অঞ্চলত এই সেৱা উপলব্ধ হৈছে আগন্তুক দিনত ট্ৰান্সমিটাৰটোত এটা অডিঅ' আৰু দৃষ্টিবিউটৰ এম্পিফায়াৰ সংযোগ কৰা হ'ব যাৰ ফলত বৰপেটা চহৰৰ পাৰ্শ্বৱৰ্তী অঞ্চললৈও এফ এ মহাবাহৰ সেৱা সম্প্ৰসাৰিত হ'ব বুলি শ্ৰীগগৈয়ে জানিবলৈ দিয়ে বৰপেটা জিলাৰ গোৱাগাছাৰ সীমান্ত সুৰক্ষা বাহিনীৰ সাতাইছ নম্বৰ বেটেলিয়নৰ এটা শৈক্ষিক ভ্ৰমণ কাৰ্যসূচী আজি উদ্বোধন কৰা হয় বেটেলিয়নটোৰ নাগৰিক কল্যাণ কাৰ্যসূচীৰ অংশ হিচাপে আয়োজন কৰা এই ভ্ৰমণত বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ চৈধ্যগৰাকী যুৱক যুৱতী তথা ছাত্ৰ ছাত্ৰীক অন্তৰ্ভুক্ত কৰা হৈছে আজি দুপৰীয়া এছ এছ বিৰ ৰঙিয়াৰ উপ মহানিৰক্ষক জগদীপ পাল সিঙে এই কাৰ্যসূচী উদ্বোধন কৰি কয় যে যুৱক যুৱতীসকলক দেশৰ সংস্কৃতি ভাষা সামাজিক ৰীতি নীতি তথা বৈচিত্ৰতাৰ মাজত ঐক্যৰ বাস্তৱিক ৰূপৰ সৈতে পৰিচয় কৰি দিয়াই হৈছে এই কাৰ্যসূচীৰ মূল উদ্দেশ্য নজন যুৱ ছাত্ৰ আৰু পাঁচগৰাকী ছাত্ৰীয়ে ভাগ লোৱা দলটো কাৰ্যসূচীৰ অংশ হিচাপে দিল্লী আৰু ৰাজস্থানৰ শৈক্ষিক ঐতিহাসিক আৰু ধৰ্মীয় স্থানসমূহ ভ্ৰমণ কৰোৱা হ'ব দলটোৱে অহা বিশ ডিচেম্বৰত এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি দিল্লীৰ মুখ্য কাৰ্যালয়ত আয়োজন কৰা এটা কাৰ্যসূচীতো ভাগ ল'ব দক্ষিণ হালমাৰা মানকাছোৰ জিলা কৃষি বিভাগৰ উদ্যোগত আজি ফেকামাৰী আৰু কুছনীমাৰা গাঁও পঞ্চায়তৰ কৃষকসকলক জিলা কৃষি বিষয়াই জৈৱিক কৃষিৰ সন্দৰ্ভত সজাগতামূলক ভাষণ প্ৰদান কৰে উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভাৰ্চুৱেল ব্যৱস্থাৰে দেশজুৰি কৃষকসকলক জৈৱিকভাৱে খেতি কৰাৰ বাবে আহান জনায় সেই অনুসৰি মানকাছুৰৰ ফেকামাৰী আৰু কুচনীমাৰা গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আজি দিনৰ এঘাৰ বজাৰ পৰা ভাৰ্চুৱেল মাধ্যমত কৃষকসকলক প্ৰধানমন্ত্ৰীৰ ভাষণ ৰিলে কৰি শুনোৱা হয় অনুষ্ঠানত জিলা কৃষি বিষয়াই শতাধিক কৃষকক ৰাসায়নিকভাৱে খেতি কৰাৰ পৰা বিৰত থাক জ জৈৱিকভাৱে খেতি কৰিবলৈ আহান জনায় প্ৰধানমন্ত্ৰী স্বচ্ছ ভাৰত অভিযানৰ অংশ হিচাপে উত্তৰ পূবৰ পৰ্যটন খণ্ডৰ উত্তৰণৰ কামত নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন কমিউনিটি ৰিচাৰ্ছ মেনেজমেণ্ট ছচাইটিয়ে বিশেষ কাৰ্যপন্থা হাতত লৈছে বিশেষকৈ অসমৰ ডিমা হাছাও মেঘালয়ৰ পশ্চিম খাচী পাহাৰ দক্ষিণ পশ্চিম খাচীপাহাৰ উত্তৰ গাৰোপাহাৰ পশ্চিম গাৰোপাহাৰ আৰু দক্ষিণ পশ্চিম গাৰোপাহাৰ মণিপুৰ চূৰাচানপুৰ আৰু অৰুণাচল প্ৰদেশৰ তিৰাব জিলাত বাৰ কোটি বিশ লাখ টকা ব্যয়ৰে পৰ্যটনস্থলীত বিভিন্ন সা সুবিধাৰ ব্যৱস্থা কৰিছে সেই অনুসৰি চাৰিওখন ৰাজ্যৰ আঠখন জিলাত শৌচালয় অপেক্ষাগৃহ বজাৰগৃহ কেফেটেৰিয়া আৰু বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কৰিছে অঞ্চলটোত বাস কৰা লোকসকলৰ স্বাস্থ্যৰ প্ৰতি দৃষ্টি ৰাখি সংস্থাটোৱে এই আন্তঃগাঁথনিৰ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে বৰ্তমানলৈকে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ কোৱিড প্ৰতিষেধকৰ এশ একচল্লিশ কোটি আশী লাখৰো অধিক পালি যোগান ধৰিছে এই তথ্য প্ৰকাশ কৰি স্বাস্থ্য মন্ত্যালয়ে উল্লেখ কৰিছে যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত এতিয়াও ষোল্ল কোটি বিৰাল্লিছ লাখৰো অধিক পালি প্ৰতিষেধক মজুত আছে ওদালগুৰি জিলাৰ ভেৰগাঁৱৰ পৰবাহুছোৱা নিবাসী অবলা ডেকাৰ আজি পুৱতি নিশা টংলাত দেহাবসান ঘটে মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল পঁচাশী বছৰ শেষ কৰাৰ পূৰ্বেছো ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দৰ বাংলাদেশৰ ঢাকাত দেশখনৰ পঞ্চাছ সংখ্যক বিজয় দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নতুন দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত স্বৰ্ণিম বিজয় মাছালৰ শ্ৰদ্ধাঞ্জলি আৰু অভ্যৰ্থনা অনুষ্ঠানত অংশগ্ৰহণ গুৱাহাটীত দুদিনীয়াকৈ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ ৰাজহুৱা শুনানি আৰম্ভ জ্ঞানপীঠ বঁটাৰে সন্মানিত কবি নীলমণি ফুকন আৰু অসম সৌৰ বঁটাৰ বাবে নিৰ্বাচিত শিক্ষাবিদ কমলেন্দু দেৱ ক্ৰৌৰীক মুখ্যমন্ত্ৰীৰ সাক্ষাৎ আৰু গুৱাহাটীৰ পৰা পুনেলৈ প্ৰথমখন পোনপটীয়া বিমান সেৱা আৰম্ভ কৰাৰ বাবে কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্যালয়ৰ অনুমতি সন্ধিয়াৰ আঞ্চলিক বাতৰি